ফ্ৰেণ্ডছ মোৰ ফালৰ পৰা ভৰালি টেকৰ সকলো সদস্যকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ। আশা কৰোঁ তোমালোক ভালে আছা, মোৰো ভালেই, তেনেকুৱা কোনো ধৰণৰ প্ৰব্লেম নাই। তো ফ্ৰেণ্ডছ আজি আমি ফটো এখন এডিট কৰিম। ফটো এডিট কৰি কিনে তোমালোকক দেখুৱাই দিম মই সেইখন এডিট কৰিবলৈ শিকিম। তোমালোকে ষ্টেপ বাই ষ্টেপ চাই যাবা ভিডিঅ'টো, তোমালোকে সকলো শিকিব পাৰিবা, তাত চাব পাৰিবা। আৰু ফটোখনৰ লিংকটো ডিছক্ৰিপশ্যনত দি আছে, তোমালোকে ইচ্ছা কৰিলে ডাউনলোড কৰি কিনে তোমালোকে এডিট কৰি ল'ব পাৰিবা। ফ্ৰেণ্ডছ তোমালোকলৈ এটা বোনাছ আছে, সেইটো মই তোমালোক ভিডিঅ'টোৰ পিছত ক'ম। তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থকা, তো তাৰপিছত মই তোমালোকক বোনাছটো দিম। ফ্ৰেণ্ডছ মই ভিডিঅ'টোৰ মাজত তোমালোকক এখন নকওঁ, কিবা ক'ৰবাত ক্লিক কৰিব লগা হ'লে কাৰ চিনেৰে তোমালোকক দেখুৱাই দিম। তাত এটা মাত্ৰ বেকগ্ৰাউণ্ড মিউজিক দি দিম, সেইটো বাজি থাকিব, তোমালোকে শুনিব ভাল পাবা, তোমালোকৰ বাবে সেইটো দি দিম। তো ফ্ৰেণ্ডছ ব'লা বেছি দেৰি নকৰাকৈ ভিডিঅ'টো এডিট কৰোঁ, ষ্টাৰ্ট কৰোঁ। তো ফ্ৰেণ্ডছ ফটোখন এডিট কৰা হ'ল, তোমালোকে দেখা পাইছা, এনেকৈ দেখা পাবা। তোমালোকে এইটো ভাল পাইছা ফটোখন দেখি কিনে। তোমালোকে বেলেগ ধৰণৰো এডিট কৰি ল'ব পাৰিবা। ফটোখনৰ লিংকটো ডিছক্ৰিপশ্যনত দিয়া আছে, তোমালোকে ইচ্ছা কৰা যদি ফটোখন এডিট কৰি ল'ব পাৰিবা, মৰ্ডাৰ কৰিব পাৰিবা ষ্টেপ বাই ষ্টেপ, তোমালোকে চাই কিনে। নতুবা তোমালোকে বেলেগ ষ্টাইলতো কৰিব পাৰিবা, বেলেগ ধৰণৰকৈ।
তো সেইটো তোমালোকে কৰি ল'বা মই যিটো এপ্লিকেশ্যন ব্যৱহাৰ কৰিছোঁ সেইটো Adove Lightroom হয় তাৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম তোমালোকে সেইটো ডাউনলোড কৰি ল'ব পাৰিবা আৰু তাত এডিট কৰিব পাৰিবা তাৰ লগতে মই আৰু কেইটামান এপ্লিকেশ্যনৰ লিংক দি দিম মই এটা ভিডিঅ' বনাইছিলোঁ তাত কৈছিলোঁ টপ 5 প্ৰফেচনেল ফটো এডিটাৰ তাত মই তোমালোকক 5টা ফটো এডিটাৰ এপ্লিকেশ্যনৰ বিষয়ে কৈছিলোঁ সেইটো তোমালোকে ভিডিঅ'টো চাই ল'বা তাত লিংক এটা দিয়া আছে তোমালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিবা আৰু তোমালোকে ইচ্ছা কৰিলে আৰু সেই এপ্লিকেশ্যন কেইটাৰ দ্বাৰা তোমালোকে বিভিন্ন ধৰণৰ ফটো এডিট কৰি ল'ব পাৰিবা ড্ৰ কৰিব পাৰিবা স্কেচ কৰিব পাৰিবা তোমালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহ'ব সেইকেইটা ডাউনলোড কৰি লোৱাৰ পিছত তোমালোকে ভিডিঅ'টো চাই ল'বা তাৰ পৰা তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা আৰু ইয়াতকৈ ভাল কথা এয়া যে যিকেইটা এপ্লিকেশ্যনৰ লিংক দিয়া আছে সেইকেইটা প্ৰিমিয়াম ভাৰ্চন হয় তোমালোকে ফ্ৰীতে ডাউনলোড কৰি ল'ব পাৰিবা mod APK তোমালোকে জানা হয়তো mod APK কি তো ফ্ৰেণ্ডছ ফটোখন কেনে হৈছে তোমালোকে কমেণ্ট কৰি জনাবা মোক আৰু তোমালোকক মই আগতে কৈছিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁতে বনাছ এটা আছে তোমালোকক এটা লিংক দিয়া আছে তাত হেপী দুৰ্গা পূজা বুলি লিখা আছে তোমালোকে সেইটো লিংকটো ক্লিক কৰি কিনে চাবা তাৰপিছত তোমালোকে এনেকুৱাকৈ দেখা পাবা স্ক্ৰিপ্ট আছে কিবা এটা এইটো দুৰ্গা পূজাৰ স্ক্ৰিপ্ট হয় এইটো এটা ৱেবছাইট ওৱান পেজ ৱেবছাইট উইচিং কৰাৰ বাবে তোমালোকক দিছোঁ ফাৰ্ষ্ট তোমালোকৰ বাবে স্পেচিয়েলি দি এইটো বনাইছোঁ মই এইটোৰ দ্বাৰা তোমালোকে আৰ্নিঙো কৰিব পাৰিবা ইচ্ছা কৰিলে তোমালোকে যদি এনেকুৱা ধৰণৰ এপ্লিকেশ্যন ৱেবছাইট বনাই কিনে তোমালোকে যদি আৰ্নিং কৰিব বিচাৰা তেন্তে তোমালোকে কৰিব পাৰিবা আৰু তাৰ বাবে মই অতি সোনকালে এটা আমাৰ চেনেলটোত চিৰিজ আৰম্ভ কৰিম তাত মই তোমালোকক ক'ম এনেকুৱা ধৰণৰ কেনেকৈ কৰিব পাৰি এনেকুৱা ৱেবছাইট কেনেকৈ বনাব পাৰি আৰু তাৰ উপৰিও তোমালোকে ৱেবছাইট বনাই কেনেকৈ আৰ্নিং কৰিব পাৰিবা সেই সকলোবোৰ মই তোমালোকক কৈ দিম তাৰে এটা চিৰিজ বনাম তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু তোমালোকৰ যদি সেইবোৰৰ প্ৰতি ইণ্টাৰেষ্ট আছে শিকিব বিচৰা তেনেকৈ আৰ্নিং কৰিব বিচৰা কেনেকৈ কৰে এইবোৰ তো তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা ফ'ল' কৰিবা মই তোমালোকক সেইটো কৈ দিম যাতে তোমালোকে মিছ নকৰা তো ফ্ৰেণ্ডছ ভিডিঅ'টো আজিলৈকে ইমানেই আছিল আশা কৰোঁ তোমালোকে ফটোখন এডিট কৰাত ভাল পালা তোমালোকে হয়তো লিংকটো ডিছক্ৰিপশ্যনত দিয়া আছে তোমালোকে যাই কিনে ডাউনলোড কৰি ল'ব পাৰিবা আৰু তোমালোকে যিটো দুৰ্গা পূজাত স্ক্ৰিপ্ট দিয়া বুলি কৈছোঁ সেইটো তোমালোকে ডাউনলোড চাই ল'বা তোমালোকে লিংকটো ডিছক্ৰিপশ্যনত দিয়া আছে চ' ফ্ৰেণ্ডছ আজিলৈকে ইমানেই